আমি আসলতে দিয়া নাই, তেওঁলোকে লব পাৰিছে আৰু সেই লব পৰাটো আসলতে শিক্ষক শিক্ষয়িত্ৰী আৰু কৰ্মচাৰী মোৰ ইয়াত সহযোগিতা যথেষ্ট আছে। প্ৰতিটো কামত কৰ্মচাৰী শিক্ষকসকলে ইয়াত ক্লাছ কৰে আৰু সেইখিনি আসলতে আয়ত্ত গোটেই আয়ত্তত ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী থকাৰ কাৰণে আজি ধৰক বিনা টিউচনে আজি এই ছাত্ৰ ছাত্ৰীকেইজন আমাৰ ইয়াৰ পৰা শিক্ষাতেই উত্তীৰ্ণ হ'ল। আচলতে এই গোটেই ৰিজাল্টটোৰ গুৰি ধৰোঁতা হৈছে মোৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে, তেখেতসকলে যিটো কষ্ট কৰে আশা সদিয়া চেষ্টা কৰে, সেই চেষ্টাৰ ফল আজি আমি পাইছোঁ। 100% আমাৰ জিলিকি উঠিছে যদিও আমাৰ প্ৰথম বেটছ আৰু প্ৰথম বৰ্ষ আৰু দ্বিতীয় বৰ্ষ আমাৰ যথেষ্ট কষ্ট হৈছিলে। সেই কষ্টবোৰ কিন্তু আওকাণ কৰি আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে যি প্ৰচেষ্টা আগবঢ়ালে, অকল শিক্ষক শিক্ষয়িত্ৰী আচলতে আগবঢ়ালে নহ'ব, ছাত্ৰ ছাত্ৰীৰ মনোযোগিতা ইয়াত লাগিব আৰু আমি দৃঢ় বিশ্বাস আছোঁ যে শিক্ষক শিক্ষয়িত্ৰীয়ে যিখিনি উজাৰি দিছিলে সেইখিনি পূৰ্ণভাৱে আন্তৰিকতা গ্ৰহণ কৰিবলৈ সক্ষম হৈছে ছাত্ৰ ছাত্ৰীসকল। খুব ভাল লাগিছে কাৰণ আমাৰ এইটো ফাৰ্ষ্ট বেচ আছিলে, আশা কৰাৰ মতে ফল পাইছে আৰু যদি অকণ ওপৰলৈ গ'লেহেঁতেন আৰু ভাল লাগিলেহেঁতেন আৰু আমাৰ খুবেই সব খুবেই মানে আনন্দিত হৈ আছে সব। এটা বৰ সুন্দৰ অনুভৱ হৈছে, মই প্ৰথমেই আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ তথা সমূহ শিক্ষক শিক্ষয়িত্ৰীক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, কিয়নো পণ্ডিত দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয় বিহালী স্থাপন হোৱাৰ পিছত প্ৰথমবাৰ এইবাৰ পৰীক্ষাত উত্তীৰ্ণ হৈছিল 32জনকৈ ষ্টুডেণ্ট, তাৰে সকলোকেইজন শিক্ষাৰ্থীয়ে উত্তীৰ্ণ কৰিছে আৰু আমাৰ উত্তীৰ্ণৰ হাৰ হৈছে 100%। গতিকে মই আশা কৰা মতে আমি আশা কৰা মতে ৰিজাল্টটো হৈছে আৰু আশা কৰোঁ অহা বছৰলৈ হয়তো অসমৰ ভিতৰতে স্থান দখল কৰিবলৈ